আজি এই ঈদৰ পাকখনত আমি সকলো দেৰগাঁওবাসী তথা ভাৰতবাসী অসমবাসীক শুভেচ্ছা জনাইছোঁ। আৰু বিশেষকৈ গোলাঘাট প্ৰশাসন, দেৰগাঁও প্ৰশাসন খুব ধুনীয়াকৈ আমাক কাম কৰাত সকলোখিনি আমাক সহায় সুবিধা সহযোগ কৰি দিছে। আৰু আমি গোলাঘাট প্ৰশাসন তথা আমাৰ VDB সকলোকে আমি শুভেচ্ছা জনাইছোঁ। তেওঁলোকে আমাক সুচাৰুৰূপে এই ঈদৰ নামাজ পঢ়িবৰ কাৰণে আৰু আমাৰ যিখিনি যাৱতীয় ঈদৰ কাম আছে কামখিনি কৰিবৰ কাৰণে আমাক চৰকাৰী যিখিনি নীতি নিয়ম আছে আমাক সেই অনুমতিমতে আমাক বুজাই দিছে আৰু আমি সেই পালন কৰিম বুলি আশা ৰাখিছোঁ। পবিত্ৰ ঈদ উল আজহাৰ শুভেচ্ছা অসমবাসী তথা ভাৰতবাসী সকলোজন ভাৰতীয় সকলোজন অসমীয়ালৈকে থাকিলে। আৰু এই ঈদে সম্প্ৰীতি আৰু ভাতৃত্ববোধ কঢ়িয়াই আনক, এই আমাৰ ফালৰ পৰা শুভেচ্ছা থাকিল। বৰ ভাল লাগিলে, এইটো বতৰত আৰু এনেকুৱা মানুহ বহুত হ'ল, গতিকে ঈদৰ নামাজ পঢ়ি ভাল লাগিলে। কেনেকুৱা হৈছে ঘৰত আয়োজন? ঘৰত আয়োজন ঠিকে আছে, ঠিকে আছে, ঠিকে আছে। বয়স কিমান হ'ল এতিয়া আপোনাৰ? বয়স 70। আজি ভাল লাগিলে? ভাল লাগিলে। কিমান মানুহ গোট খাইছিলে? মানুহ প্ৰায় 400 মান গোট খাইছে। না, বেছি হ'ব, বেছি হ'ব, বেছি হ'ব। খুব ভাল লাগিলে। বতৰৰ কাৰণে অলপমান মানুহ অলপ কম হ'ল আৰু। হয় হয়। অসমবাসী ভাৰতবাসী কেনেদৰে শুভেচ্ছা দিব? ভাৰতবাসীক ঈদৰ উপলক্ষে সকলোকে কাৰণে শুভেচ্ছা জনালোঁ। আৰু তেখেত সকলোকে, ভাৰতবাসী সকলোকে, সকলো ধৰ্মাৱলম্বী মানুহক ভগৱানে মংগলে ৰাখক, তাৰ কাৰণে ভগৱানৰ ওচৰত, আল্লাহৰ ওচৰত ফৰিয়াদ কৰিছোঁ। প্ৰত্যেকগৰাকী সৌন্দৰ্য পিপাসু মহিলাৰে প্ৰিয় গহনা নিজৰ মন পচন্দৰ ধুনীয়া সাজযোৰৰ সৈতে মিলাই সকলোৱে গহনা পিন্ধি ভাল পায়। গুৱাহাটী মহানগৰীৰ মা অঞ্জলি জুৱেলাৰ্ছত গ্ৰাহকৰ বাবে উপলব্ধ অত্যাধুনিক ব্ৰাইডেল জুৱেলাৰী, ট্ৰেডিচনেল মডাৰ্ণ জুৱেলাৰীকে ধৰি বিভিন্ন ধৰণৰ সোণৰূপৰ আকৰ্ষণীয় গহনা, আপুনি মনে বিচৰা ধৰণৰ সকলো গহনা উপলব্ধ হ'ব মা অঞ্জলি জুৱেলাৰ্ছত। গতিকে দেৰি কিয় কৰিছে, পলম নকৰি সোনকালে আহক। আমাৰ ঠিকনা মা অঞ্জলি জুৱেলাৰ্ছ, জয়ানগৰ 6 মাইল, চুকাফা ভৱনৰ সমীপত, গুৱাহাটী। আমাৰ ফোন নম্বৰ 9864365392, 3613563718।